আজি গুৰুত্বপূৰ্ণ কেবিনেট বৈঠকৰ পিছত আমি আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজলৈ সিদ্ধান্তসমূহ জনাবলৈ বিচাৰিছোঁ পোনপ্ৰথমে আমাৰ যি আৰবান এফেয়াৰ্চ বিভাগৰ কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত আছে আৰু সেই সিদ্ধান্তকেইটা মাননীয় মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াই দাঙি ধৰিব আজি আছাম কেবিনেটে আছাম ষ্টেট টাউনশ্বিপ পলিচি দুহেজাৰ তেইছ গোটেই ৰাজ্যত ইমপ্লিমেণ্ট কৰিবৰ কাৰণে অনুমোদন জনালে এই পলিচীৰ জৰিয়তে ডেভেলপমেণ্ট অথৰিটিয়ে পৰিকল্পিতভাৱে নতুনকৈ টাউনশ্বিপ পলিচি টাউনশ্বিপ বনাব পাৰিব চৰকাৰী মাটিতো বনাব পাৰিব আৰু ব্যক্তিগত খণ্ডৰ মাটি যদি আৰবান অথৰিটিয়ে কিনে ডেভলপমেণ্ট অথৰিটিয়ে কিনে এইটোতো তেখেতসকলে বনাব পাৰিব তাত কণ্ডিশ্যনটো হ'ল যে এই টাউনশ্বিপ পলিচিটো চৰকাৰে প্ৰত্যেকটো টাউনশ্বিপ পলিচীক অনুমোদন দিব তাত ৰাস্তা থাকিব লাগিব যিমান ডাঙৰ টাউনশ্বিপ পলিচি হ'ব তাত ত্ৰিশ শতাংশ কমেও ৰাস্তা তাত থাকিব লাগিব বেছিছে বেছি মেক্সি মানে ষাঠি শতাংশ ঘৰ বনাবৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব প্লটিঙৰ কাৰণে ৰেচিডেঞ্চিয়েল প্লটিঙৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব আৰু দহ শতাংশ কম্পালচাৰিলি তাৰ কাৰণে ই ডাব্লিউ এছৰ কাৰণে ইকনমিক উইকাৰ ছেকশ্যন আৰ্থিকভাৱে পিছপৰা শ্ৰেণীৰ লোকৰ কাৰণে ৰিজাৰ্ভ হৈ থাকিব এইটো কৰাৰ কাৰণ হ'ল যে তীব্ৰ গতিত যিটো নগৰীকৰণ বা চহৰীকৰণ হৈ আছে তাত আমি দেখিছোঁ যে চহৰৰ লগত গাত লাগি থকা অঞ্চলবোৰত আঠ ফুট ৰাস্তাত ঘৰ হৈ যায় পিছত ৰাস্তাটো বহল কৰিব নোৱাৰি ভৱিষ্যতৰ দিনত আৰ্বিদ ৰেপিড আৰ্বেনাইজেশ্যনৰ কাৰণে যিটো সমস্যা উৎপন্ন হয় যে টাউনৰ গাত লাগি থকা অঞ্চলবোৰ ছিষ্টেমেটিক চাইণ্টিফিক ডেভেলপমেণ্ট নোহোৱাৰ কাৰণে তাত ড্ৰেইনেজ কৰিব নোৱাৰি ৰাস্তা বহল কৰিব নোৱাৰি কোনো ধৰণৰ পাব্লিক ফেচিলিটি তাত নাথাকে পাৰ্ক তাত নাথাকে কিবা সৰুকৈ মাৰ্কেট কৰিলেও মেইন ৰাস্তাৰ ওপৰতে গোটেই মাৰ্কেট হৈ যায় চ' কেন্দ্ৰ চৰকাৰে এটা ৰিফৰ্মছ এজেণ্ডা আনিছিল যে গোটেই ভাৰতবৰ্ষত এটা টাউনশ্বিপ পলিচি হ'ব লাগে প্ৰত্যেকটো ষ্টেটত আৰু ভাৰতে যিহেতু আৰ্বান ৰেপিড আৰ্বানাইজেশ্যনৰ তৰফত গৈ আছে এই সমস্যাটো কালি জটিল নহওক প্ৰত্যেকটো ষ্টেটে এইটো কৰিছে অসমেও এই ৰিফৰ্মছ এজেণ্ডাৰ অন্তৰ্গত অসম টাউনশ্বিপ পলিচি দুহেজাৰ তেইছ আনিলে তাৰপিছত আজি কেবিনেটে ড্ৰাফট ডেভেলপমেণ্ট স্কীম ফৰ টাউন প্লেনিং স্কীম টি পি এছ বুলি গুৱাহাটী মেট্ৰপলিটিন এৰিয়াত এটা অনুমোদন জনালে এইটোও পাৰ্ট অৱ ৰিফৰ্মছ এজেণ্ডা অমৃত মিছনে কেন্দ্ৰীয় চৰকাৰৰ অমৃত মিছনে ইয়াক আমাক সহযোগ কৰিলে আৰু তেখেতসকলে দুহেজাৰ বিছ চনতে আমি অনুমোদন কৰিছিলোঁ তিনি বছৰ লাগি আজি তেখেতসকলে ড্ৰাফ্ট খুচৰা এখন কেবিনেটত দিলে যে গুৱাহাটীত গুৱাহাটীৰ গাত লাগি থকা এই প্ৰায় তিনিশ একৰ প্ৰায় নশ বিঘা মাটিত তাত চৰকাৰী মাটিও আছে ব্যক্তিগত খণ্ডৰ মাটিও আছে তাত এখন ধুনীয়া টাউন প্লেনিং স্কীম কৰিব দিছে আৰু এই টাউন প্লেনিং স্কীমটো হ'ল যে চৰকাৰী মাটি বা ব্যক্তিগত মাটিক কেনেকৈ প্লট চাইজটো চিধা কৰিব পাৰে এতিয়া মাটিৰ চেপটো বহুত বেয়া থাকে হেক্সাগনল থাকে ক'ৰবাত বেছি থাকে ক'ৰবাত পিছফালে যায় একদম গৌমুখী হৈ যায় সন্মুখত ডাঙৰ পিছফালে গৈ একদম চেপা বা পিছ সন্মুখত চেপা পিছফালে বহল এতিয়া প্লট চাইজটো এটা সুন্দৰকৈ বনাই দিয়া যাব যেন মাটিৰ ভালকৈ ইউটিলাইজেশ্যন হয় আৰু এই মাটিটো আকৌ সত্বাধিকাৰ যোন মাটিৰ মালিক আছে তাক ঘূৰাই দিয়া যাব যে ভৱিষ্যত যেতিয়া ডেভেলপমেণ্ট হয় মাটিৰ প্ৰত্যেকটো এৰিয়া আমি ব্যৱহাৰ কৰিব পাৰোঁ এইটো আপোনাৰ ৰাণীৰ আগত যায় পলাকবাৰী সমষ্টিত পৰিব গাঁৱৰ নামটো কৈ দিম আপোনাক গাঁৱৰ নামটো হ'ল ৰাণীৰ মানে ইয়াত ৰাণী ব্লকৰ ভিতৰতে পৰিব এইটো হয় তাৰ পিছত আৰু এটা লেব বুলি এটা পলিচি আছে এইটোও কেন্দ্ৰ চৰকাৰৰ এটা স্কীম আছিলে ৰিফৰ্মছৰ স্কীম আজি প্ৰায় চাৰি বছৰ ইয়াৰ ওপৰত অমৃত মিছনত কাম চলি আছিলে আৰু মই ভাবোঁ যে এইটো হোৱাৰ পিছত এইটো হোৱাৰ পিছত এটা লেব স্কীম বনোৱা হৈছে যে কেন্দ্ৰ চৰকাৰে বিচাৰিছে যে প্ৰত্যেকটো চহৰ যাৰ জনসংখ্যা দহ লাখৰ ওপৰত আছে পুৰণি চহৰ বা ষ্টেট কেপিটেল তাত লোকেল এৰিয়া প্লান অৰ্থাৎ চেণ্ট্ৰেল বিজনেছ ডিষ্ট্ৰিক্ট বুলি ডিফাইন কৰা হয় আৰ্্বান টাৰ্মনলজিত আবান এৰিয়াৰ কাৰণে এইটো যিটো টাৰ্ম'লজি ব্যৱহাৰ কৰা হয় এইটোক আপোনাৰ এইটোত আপোনাৰ ফাঁচী বজাৰ পাণ বজাৰ উজান বজাৰ এই গোটেই অঞ্চল যিটো আছে মাছখোৱা এই গোটেই এৰিয়াত আমি এল এ পি এটা কৰিলোঁ লোকেল এৰিয়া প্লান যে ৰাস্তা যিহেতু আমি বহল কৰিব নোৱাৰোঁ চ' ৰাস্তা বহল কৰাৰ কাৰণে নতুন যিটো কনষ্ট্ৰাকশ্যন হ'ব এই নতুন কনষ্ট্ৰাকশ্যনত পোন্ধৰ ফুট বিছ ফুট য'ত যিমান ৰিকুৱাৰমেণ্ট আছে এই স্কীমটো বনাই দিয়া হৈছে যে এই ৰাস্তা এৰিহে ঘৰটো বনাব পাৰিব আৰু তাৰ কাৰণে মাটি যিটো গ'ল তাৰ এক্সট্ৰা এফ আই আৰো তেখেতসকলে পাব আৰু তাত পেডেষ্ট্ৰেলৰ কাৰণে ফুটপাথ এটা বনোৱা হ'ব পোন্ধৰ ফুট বিছ ফুট ইয়ে বহল এটা ফুটপাথ বনোৱা হ'ব আৰু এই ফুটপাথটো বনালে আহা দিনবোৰত এই চেণ্ট্ৰেল বিজনেছ ডিষ্ট্ৰিকত মানুহৰ আহা যোৱাৰ কাৰণে সুবিধা হ'ব পাৰ্কিঙৰ সুবিধা ওলাব আৰু তাৰ কাৰণে এফ আই আৰো এক্সট্ৰা দিয়া হৈছে য'ত এইটো কম্প'জিট এটা স্কীম বনোৱা হৈছে যে ইয়াৰ জৰিয়তে কেনেকৈ আমি গোটেই এইটো ল'ব পাৰোঁ আপোনালোকে মোক সুধিছিলে যে ক'ত কৰি আছে এইটো আপোনাৰ ইন মালিয়াটা ছাথিকাৰ্পা লা ভিলেজ আণ্ডাৰ পালাছবাৰী ৰেভেনিউ চাৰ্কিল ইন কামৰূপ ডিষ্ট্ৰিক্ট এই তিনিটা ভিলেজত এই কামটো কৰা হৈছে ৰাণী নহয় পলাকবাৰী ৰেভেনিউ চাৰ্কিলৰ এই তিনিটা গাঁও মিলাই এই গোটেই স্কীমখন কৰা হৈছে আৰু ইয়াৰ জৰিয়তে এইটো ড্ৰাফটে আজি পাব্লিছ কৰা হ'ল পাব্লিকক হেয়াৰিঙৰ কাৰণে দিয়া হৈছে আৰু এইটো হৈ যোৱাৰ পিছত ফাইনেল হোৱাৰ পিছতে এইটো কামত লাগিব নে টাউনশ্বিপ পলিচিটো ৰিফৰ্মছ এজেণ্ডাত আছে কেন্দ্ৰ চৰকাৰৰ আৰু টাউনশ্বিপ পলিচিটো আগত অসমত টাউনশ্বিপ পলিচিটো ইয়াৰ আগতেও কেইবাটা জেগাত হৈছে তিনিচুকীয়াত টাউনশ্বিপ পলিচি হৈছে গুৱাহাটীতো সৰুকৈ এটা টাউনশ্বিপ পলিচি জি এম এ যেতিয়া আছিল তেতিয়া কৰা হৈছিলে এইটো প্ৰায় বিছ ত্ৰিছ বছৰ আগৰ কথা আপোনাৰ খাৰগুলি অঞ্চলত কৰা হৈছিলে যিটো বৰঠাকুৰ ক্লিনিক তাৰ ওচৰে পজৰে এটা এৰিয়া আছে তাত সৰুকৈ কৰা হৈছিলে চ' এতিয়া কেন্দ্ৰীয় চৰকাৰেও এনকাৰেজ কৰি আছে যে প্লেণ্ড ডেভেলপমেণ্টবোৰ হওক আৰু প্ৰাইভেট পাৰ্টিচিপেচনকো তেখেতসকলে অনুমোদন জনাইছে পলিচিৰ অংগ কৰা কৰিব খুজিছে এই টাউন প্লেনিং স্কীমটো মহাৰাষ্ট্ৰ গুজৰাট হাৰিয়ানা ৰাজস্থান ইউ পি বিভিন্ন অঞ্চলত সফলতাৰে ৰূপায়ণ কৰা হৈছে আমিও এটা পলিচি দি টেষ্ট কৰিব খুজিছোঁ যে কেনেকৈ এইটো সফলতা অৰ্জন কৰে নকৰে বা অসম চেণ্ট্ৰিক অসমত কিবা বদলাব লাগিব অসমৰ পৰিস্থিতি বা অসমৰ চাহিদা ডিমাণ্ডৰ লগত সংগতি ৰাখি কেনেকৈ আগবাঢ়ি যাব পাৰে এই গোটেই স্কীমটো কোনো মানে গভৰ্ণমেণ্ট স্পনচাৰ্ড স্কীম নহয় ইয়াত ৰাইজে অংশগ্ৰহণ কৰিব ৰাইজে যেতিয়া ভাল পাব যে নহয় এই স্কীমটো হ'লে মোৰ মাটিৰ চেভ ভাল হৈ গ'ল মোৰ মাটিৰ দাম বাঢ়ি গ'ল প্লেণ্ট ডেভেলপমেণ্ট হৈ গ'ল সকলোতো এতিয়া পলাকবাৰী ৰেভেনিউ চাৰ্কিলৰ তিনিটা ভিলেজত আছে এতিয়া আমাৰ তাত প্ৰপজল দি ৰাখিছে তিনিচুকীয়াই প্ৰপ'জেল দি ৰাখিছে ডিব্ৰুগড়তো তেখেতসকলে কৰিব খুজি আছে ক'ৰবাত ক'ৰবাত মানে আছে তেনেকুৱা নহয় কিন্তু এই পলিচি হ'ব পলিচিৰ পিছত বস্তুটো আহিব আমি নটিফাই কৰিম পাব্লিকৰ পৰা হিয়েৰিং যাব পাব্লিকে যেতিয়া এগ্ৰী কৰিব তেতিয়া তেখেতসকলে কৰিব পাৰিব বাকী সিদ্ধান্তকেইটা মই আপোনালোকৰ ওচৰত অৱগত কৰিবলৈ বিচাৰিছোঁ আজি এটা যিসকলৰ গৃহহীন লোক তেখেতসকললৈ এটা মুখ্যমন্ত্ৰীৰ ডাঙৰ উপহাৰ সেইটো হৈছে যেনেকৈ প্ৰধানমন্ত্ৰীৰ আৱাস যোজনা ঠিক তেনেধৰণে আমাৰ আৰম্ভ কৰা হৈছে মুখ্যমন্ত্ৰীৰ আৱাস যোজনা আৰু এইবাৰ মুখ্যমন্ত্ৰীৰ আৱাস যোজনাৰ অন্তৰ্গত হৈছে এক লাখ ত্ৰিছ হেজাৰ ঘৰ এক লাখ ত্ৰিছ হেজাৰ ঘৰ ইয়াৰ যিটো মানদণ্ড এইটো প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাৰ দৰেই একে মূল্যৰে প্ৰধানমন্ত্ৰীৰ আৱাস যোজনাত যিমান টকাত নিৰ্মাণ হৈছে সেই একে ধৰণে আমি এই ঘৰখিনি আগবঢ়াইছোঁ আৰু ইয়াৰে টেন পাৰ্চেণ্ট ঘৰ দহ শতাংশ আমাৰ চাহ বাগিচাৰ কাৰণে ৰিজাৰ্ভ থাকিব চাহ বাগিচাৰ কাৰণে শতকৰা দহ শতাংশ আমি ৰিজাৰ্ভ কৰিবলৈ ঠিক কৰিছোঁ আৰু এটা এইটো বৃহৎ পৰিকল্পনা যে গৃহহীন লোকসকলক এতিয়াও যিসকলে আজি ঘৰ পোৱা নাই সেইসকলক আমি এক লাখ ত্ৰিছ হাজাৰ ঘৰ আমি নিৰ্মাণ কৰিবলৈ নিশ্চিত কৰিছোঁ আৰু অতি সোনকালে ইয়াৰ কাম আৰম্ভ হ'ব ইয়াৰ নাম হ'ব মুখ্যমন্ত্ৰীৰ আৱাস যোজনা ইয়াৰ উপৰিও আজি আমাৰ কেবিনেটত আমি তিনিটা বেলেগ বেলেগ সিদ্ধান্তৰে আমি বসুন্ধৰা যিটো টুৰ বস বসুন্ধৰা টুৰ অন্তৰ্গত কৰি আমি সৰ্বমুঠ এহেজাৰ পাঁচশ চল্লিছ গৰাকী ভূমিহীন খিলঞ্জীয়া লোকক আমাৰ এই ভূমি আগবঢ়োৱা হৈছে আৰু এইখিনি আজি সিদ্ধান্ত কৰা হৈছে এইটো এটা অংশ মানে আমাৰ জিলাবিলাকৰ পৰা যিখিনি ৰিপৰ্ট আহি আছে এই ৰিপৰ্টৰ ভিত্তিত আমি যিখিনি জিলাত এতিয়া বসুন্ধৰাৰ কাম ইতিমধ্যে আগবাঢ়ি গৈছে সেইমতে আমালৈ আহি থকা ৰিপৰ্টৰ ক্ষেত্ৰত আমাৰ ইয়াত কেইবাটাও সিদ্ধান্ত লৈ আমাৰ ছশ পঞ্চল্লিছ এটা সিদ্ধান্তত আছে এষষ্ঠি আছে ষোল্ল আছে ছিয়ান্নব্বৈ আছে এশ আঠাইছটা এঠাইত আছে এশ সাতান্নব্বৈটা আছে ঠিক তেনেধৰণে আমি আটাইকেইটা সিদ্ধান্তৰে সৰ্বমুঠ এহেজাৰ পাঁচশ চল্লিছ মানে চল্লিছজন ব্যক্তিক আমি সৰ্বমুঠ এইখিনি গৃহ আগবঢ়াইছোঁ ভূমিপট্টা ভূমিপট্টা আগবঢ়োৱা হৈছে আজি এইখিনি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ঠিক ইয়াৰ উপৰিও আমি আৰু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে যে আমি বকৌত এটা অ'ল্ড এজ হোম আৰু চন্দ্ৰপুৰত যি আমি প্ৰস্তাৱিত স্পৰ্টছ কমপ্লেক্স চন্দ্ৰপুৰৰ স্পৰ্টছ কমপ্লেক্সৰ কাৰণে এশ বিছ কোটি আৰু অ'ল্ড এজ হোমৰ কাৰণে পঁচাশী কোটি সৰ্বমুঠ এই দুইটা প্ৰজেক্টত আমি দুশ পাঁচ কোটি টকা আজি আগবঢ়োৱা হৈছে অল্ড এজ হোমৰ কাৰণে পঁচাশী কোটি আৰু আমাৰ চন্দ্ৰপুৰৰ স্পৰ্টছ কমপ্লেক্সৰ কাৰণে হৈছে এশ বিছ কোটি সৰ্বমুঠ দুশ পাঁচ কোটি টকা ইয়াত আগবঢ়োৱা হৈছে আৰু এটা সিদ্ধান্ত আমাৰ গ্ৰহণ কৰা হৈছে এইটো হৈছে আমাৰ দুটা আমি ৰিকমেণ্ডেশ্যন পাইছিলোঁ বা আমি নিৰ্দেশ পাইছিলোঁ এটা হৈছে এম পি বেজবৰুৱা ৰিক'মেণ্ডেশ্যন যিটো কমিটি আৰু ছুপ্ৰিম কৰ্টৰ জাজমেণ্ট অশোক কুমাৰ যাদৱ এণ্ড আডাৰ্ছ ভাৰ্চেছ ষ্টেট অৱ হাৰিয়ানা এণ্ড আডাৰ্ছ এইটো আছিল আমাৰ এপি মানে যিটো এ পি এছ চি এ পি এছ চিৰ যিখিনি পৰীক্ষা হয় কম্বাইণ্ড কম্পিটিটিভ একজামিনেশ্যন কম্বাইণ্ড আমাৰ কম্পিটিটিভ একজামিনেশ্যনৰ ক্ষেত্ৰত এটা নিৰ্দেশ দিছিল যে ৰিটেন মাৰ্কৰ টুৱেলভ পাৰ্চেণ্ট ভাই ভা হ'ব লাগে বা মৌখিক প্ৰশ্ন হ'ব লাগে তেতিয়া এই ক্ষেত্ৰত আমাৰ আগতে আছিল টু হাণ্ড্ৰেড ছেভেণ্টি ফাইভ মাৰ্কচ এইটো হ'লে এইট্টিন পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্ট হয় গতিকে এতিয়া আমি এশ আশী নম্বৰলৈ এইটো কমাই আনিছোঁ ওৱান এইট্টিলৈ কমাই আগতে টু ছেভেণ্টি ফাইভ আছিল তাত এইট্টিন পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্ট আৰু এতিয়া আমি টুৱেলভ পাৰ্চেণ্টলৈ নমাই অনাৰ পিছত এইটো ওৱান এইট্টিলৈ হ্ৰাস কৰা হৈছে গতিকে এ পি এছ চিৰ ক্ষেত্ৰত এইটো এটা ভাইভাৰ ক্ষেত্ৰত অৰেল এনচাৰৰ ক্ষেত্ৰত আমি এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ পিছতে আৰু মাঘৰ বিহু আহি আছে মাঘৰ বিহুত আমাৰ পৰম্পৰাগতভাৱে ম'হ যুঁজ আৰু বুলবুলি চৰাই যুঁজ হয় ম'হ যুঁজৰ এটা সিদ্ধান্ত আগতে লৈছিল যদিও বুলবুলি চৰাই যুঁজৰ সিদ্ধান্ত লোৱা হোৱা নাছিল এতিয়া আজি কেবিনেটে ম'হ যুঁজৰ লগতে বুলবুলি চৰাইৰ যুঁজৰ সিদ্ধান্ত লৈছে আৰু দুইটা ক্ষেত্ৰত এখন এছঅ' পি ঠিক কৰি দিয়া হৈছে গাইডলাইন ঠিক কৰি দিয়া হৈছে আৰু সেইমতে এই ক্ষেত্ৰত আমি দেখিম যে ইয়াৰ যিটো পৰিচালনা এই কঠোৰভাৱে সেই পৰিচালনা সেই সেইধৰণে হ'ব লাগিব আৰু সেই এছ অ'পিখন আজি কেবিনেটে সিদ্ধান্ত লোৱাৰ পিছতে ৰাইজৰ মাজলৈ এৰি দিয়া হ'ব ইয়াৰ উপৰিও আমাৰ মেডিকেল এডুকেশ্যনৰ ক্ষেত্ৰত আমাৰ এটা বহুদিনীয়া দাবী আছিল যে যিসকলে আমাৰ মানে পষ্ট গ্ৰেজুৱেট হওক বা ছিনিয়ৰ ৰেচিডেণ্টছ হওক বা নন পি জি ৰেচিডেণ্টছ হওক তাৰপিছত ইয়াৰ উপৰিও আমাৰ যিসকলে আচলতে ইণ্টাৰ্ণি কৰি আছে তেখেতসকলৰ যিটো পাৰিতোষিক আমি দিছিলোঁ সেই পাৰিতোষিকটো তেখেতসকলে বঢ়াবলৈ আমাক কৈ আছিল এতিয়া তেখেতসকলৰ সকলোৰে যি যেনেধৰণে পায় তাৰ ওপৰত ফিফটিন পাৰ্চেণ্ট আমি তেখেতসকলৰ পাৰিতোষিকটো আজি সভাত বৃদ্ধি আজি কেবিনেটে সিদ্ধান্ত কৰিছে বৃদ্ধি কৰিবলৈ আন এটা খুব ভাল খবৰ আমি দিবলৈ বিচাৰিছোঁ যে ৰেচন কাৰ্ড আমাৰ এতিয়াও বহুত লোকে ৰেচন কাৰ্ড পোৱা নাই আমি অহা ষোল্ল জানুৱাৰীৰ পৰা বাইছ জানুৱাৰীৰ ভিতৰত প্ৰতিটো বিধানসভা সমষ্টি ভিত্তিত মাননীয় মুখ্যমন্ত্ৰীসহ সকলো মন্ত্ৰীসভাৰ মাজত মাননীয় মুখ্যমন্ত্ৰীয়ে দায়িত্ব ভগাই দিছে একোটা একোটা বিধানসভাত গৈ বিধানসভা সমষ্টিত গৈ যিসকলৰ ৰেচন কাৰ্ড এতিয়া আমি আবেদন কৰিছিল প্ৰস্তুত হৈছে সেই ৰেচন কাৰ্ডসমূহ আমি বিলাই দিম আৰু ৰেচন কাৰ্ডসমূহ বিলাই দিয়াই নহয় যদিও আমি ষোল্ল তাৰিখৰ পৰা বাইছ তাৰিখৰ ভিতৰত দিম তথাপিও তেখেতসকলক আমি জানুৱাৰী মাহৰ চাউলটো আমি আৰম্ভ কৰিম জানুৱাৰী মাহৰ চাউলটো তেখেতসকলে পাব এইটো এনেকুৱা নহয় যে ফেব্ৰুৱাৰী মাহৰ পৰা চাউল পাব জানুৱাৰীত কাৰ্ড দিছে এইটো নহয় জানুৱাৰী মাহতে তেওঁলোকে চাউল উপলব্ধ হ'ব আৰু লগে লগে ৰেচন কাৰ্ডৰ লগত তেখেতসকলে পাঁচ লাখ টকাৰ এখন হেল্থ কাৰ্ডো পাবলৈ সক্ষম হ'ব যাতে তেওঁলোকে বিনামূলীয়া চিকিৎসা পাঁচ লাখ টকাৰ এটা পৰিয়ালে এবছৰত উপলব্ধ হয় এইখিনি সিদ্ধান্ত আজি কেবিনেটে গ্ৰহণ কৰিছে আৰু আপোনালোকৰ ওচৰত এই আটাইখিনি সিদ্ধান্ত আমি দুইগৰাকীয়ে অৱগত কৰিলোঁ ধন্যবাদ সেই সিদ্ধান্তটো আজি অহা নাই খালি বুলবুলি চৰাইৰ বিষয়টো আহিছিল সেইটো আমাৰ এটা পৰম্পৰাগত যুঁজৰ ভিতৰত ম'হ যুঁজ আৰু এইটোৱেই পৰে গতিকে এই দুটা সিদ্ধান্তই আজি গ্ৰহণ কৰিছে ধন্যবাদ